নমস্কার বন্ধুসকল, অরুণিমাৰ অৰুণোদয় চেনেলৰ আপোনালোকক স্বাগতম। আজি মই দুটা ৰেচিপি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। এটা কচু আৰু হিদলৰ তৰকাৰী আৰু এটা ঢেকীয়া শাক আৰু কণী ভাজি। এয়া ঢেকীয়া শাক আৰু কণী ভাজিবলৈ ৰেডি কৰি লৈছোঁ। এয়া ঢেকীয়া ভালদৰে বাছি কুটি থৈ দিছোঁ। কণী, পিঁয়াজ, কেঁচা জলকীয়া আৰু নহৰু লৈ লৈছোঁ। এতিয়া কেৰাহীখন গৰম কৰি লৈ তাত পৰিমাণ অনুযায়ী আপুনি তেল দিব। ঢেকীয়া শাকত অলপ তেল সৰহকৈ হ'লে ভাল লাগে, সেইকাৰণে মই তেল অকণ সৰহকৈয়ে দি দিছোঁ। তাত 3-4 ফুট কুটি থোৱা নহৰু দি দিছোঁ। দুটা কেঁচা জলকীয়া ফালি দি দিব, ভালকৈ লৰাই দিব। এটা মিডিয়াম চাইজৰ মই পিঁয়াজ কুটি থৈ দিছিলোঁ, সেয়া দি দিলোঁ। এইদৰে লৰাই দিব, লাইট ব্ৰাউন কালাৰ হোৱালৈকে এইখিনি লৰাব। এতিয়া আধা চামুচ আপুনি হালধি পাউডাৰ দিব। হালধি পাউডাৰ তেলতে দি দিব লাগে, তেতিয়া হালধিৰ কেঁচা গোন্ধটো পটককৈ নাইকিয়া হৈ যায়। ভালকৈ মিহলাই ল'ব গোটেইখিনি। এতিয়া আমি তাত কাটি থোৱা ঢেকীয়াখিনি দি দিছোঁ। ঢেকীয়াখিনি দি এইদৰে মিহলাই ল'ব, ঢেকীয়াখিনি মিহলাই ল'ব তেলৰ লগত। তাত আপুনি নিজৰ সোৱাদ অনুযায়ী নিমখ দি দিব। শাকত পটককৈ সৰহকৈ নিমখ দি নিদিব, কাৰণ দেখাত শাকখিনি সৰহে দেখে, তেলত দিয়াৰ পাছত সেইখিনি বহুত কমি যায়। সেইকাৰণে শাকত নিমখ দিওঁতে অলপ সাৱধান, পটককৈ সৰহকৈ নিমখ দি দিব নালাগে। নিমখ দি ভালকৈ এইদৰে লৰাই দিব। এই ভাজিখন হয়তো প্ৰায়ে খাইছে, যিসকলে নাই খোৱা তেওঁলোকৰ কাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। এই ঢাকনি দি ভালকৈ ভাজিব। এই শাকখিনি প্ৰায় ভালকৈ ভজাই হৈ গৈছে। এতিয়া মই তাত দুটা মই কণী ভাঙি দিম। শাকৰ অনুপাত অনুযায়ী আপুনি কণী দিব। মই শাকৰ অনুপাত অনুযায়ী ইয়াত দুটা কণী দি দিছোঁ। শাক সৰহ হ'লে কণী সৰহকৈও দিব পাৰে, তেতিয়া শাক ভাল লাগিব। কণী দুটা এইদৰে ভালকৈ শাক আৰু কণী মিলাই ল'ব। এইদৰে ভালকৈ ভাজি ল'ব, 5 মিনিটমান ভাজি ল'ব এনেকৈ শাক আৰু কণীখিনি। এইদৰে ভাজি দেখিছে, এয়া প্ৰায় হৈয়ে গৈছে 2-3 মিনিটমানৰ পাছত। আৰু এয়া ঢেকীয়া শাকৰ ভাজি ৰেডি। এতিয়া ফ্লেম অফ কৰি দিলোঁ আৰু এয়া আপুনি ভাত বা ৰুটিৰ যিকোনো লগত খাব পাৰে, খুব টেষ্টি হয় এই ৰেচিপিটো। ভাল লাগে এয়া ঢেকীয়া ভাজি খাই। এতিয়া বনাম কচুথোৰ আৰু হিদলৰ আঞ্জা। বিলাহী, হিদল, জলকীয়া, পিঁয়াজ, আদা, নহৰুৰ বটা লৈ লৈছোঁ। কুকাৰত এটা হুইচেল অহালৈকে কচুখিনি দি ল'ম। এটা হুইচেল অহাৰ পাছত কুকাৰটো ঠাণ্ডা হোৱাত কচুখিনি আমি উলিয়াই ল'ম। এয়া কচু সিজাই লোৱা। এতিয়া ৰেডি কচু তৰকাৰী বনাবলৈ আমি পেনখন গৰম কৰি তাত অকণমান তেল দি ভালকৈ গৰম হোৱাত পাঁচফোৰণকেইটা দি দিছোঁ। পাঁচফোৰণকেইটা ফুটি উঠাত এইদৰে আমি দুটা শুকান জলকীয়া ভাঙি দিছোঁ আৰু দুটা কেঁচা জলকীয়া ফালি থৈছিলোঁ, সেই দুটাও দি দিছোঁ। এটা পিঁয়াজ মই স্লাইচ কৰি থৈছিলোঁ, সেইখিনিও দি দিছোঁ। কুটি থোৱা পিঁয়াজখিনি এইদৰে ভালকৈ দি লাইট ব্ৰাউন কালাৰ হোৱালৈকে এইখিনি ভাজি থাকিব। দেখিছে পিঁয়াজখিনি অকণ ভজা হৈ গৈছে। এতিয়া আমি তাত আদা নহৰুৰ বটাখিনি দি দিলোঁ। এইখিনি আপুনি আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালৈকে ভাজিব। আদা নহৰুৰ কেঁচা গোন্ধটো থাকিলে ভাল নালাগে। তাত এয়া চাহ চামুচেৰে 1 চামুচ আমি হালধি পাউডাৰ দি দিছোঁ। হালধি পাউডাৰ দি ভালকৈ ভাজিব। তাত মই 1 চিকুটমান চেনি দি দিছোঁ, এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। মই এনেকৈ হিদল আৰু কচুৰ থোৰ বনালে অকণমান চেনি দি দিওঁ, তেতিয়া বেলেগ এটা সোৱাদ হয়, খাবলৈ বৰ ভাল লাগে।
মই এই ৰেচিপিটো খুব কম তেলতে বনাইছো দুটা কাটি থোৱা বিলাহী দি দিছো তাত আৰু আপুনি সোৱাদ অনুযায়ী নিমখ যোগ দিব এইদৰে ভালকে লৰাই দিব বিলাহীখিনি গলি নোযোৱালৈকে এইখিনি ভাজি থাকিব লাগিব ঢাকন মাৰি 30 ছেকেণ্ডমানৰ কাৰণে ৰাখি দিব এয়া 30 ছেকেণ্ডৰ পিছত মই ঢাকন উঠাই দিছোঁ বিলাহীখিনি ভালকৈ ভাজিব লাগিব এয়া গলিব আৰম্ভ কৰিছে প্ৰায় তাত অকণমান আপুনি গৰম পানী দি দিব বিলাহী আৰু মছলাখিনি ভালকৈ ভাজা খাবলৈ ভাজি ল'ব ঢাকন দাঙি এয়া আমাৰ বিলাহী আৰু মছলাখিনিৰ পৰা যিখিনি পানী দিছিলোঁ সেইখিনি শুহ গ'ল এতিয়া তাত চাহ চামুচেৰে এচামুচ জিৰা পাউডাৰ এচামুচ ধনিয়া পাউডাৰ আৰু 1.5 চামুচ ৰেড চিলি পাউডাৰ দি দিলোঁ এতিয়া সেইখিনি ভালদৰে মিক্স কৰি ল'ব সেইখিনি ভালদৰে ভজা যাব লাগিব মছলাখিনি ভালকৈ ভজা হোৱাৰ পাছত এতিয়া তাত আমি দি দিম হিদল এইখিনি সম্পূৰ্ণ মণিপুৰী হিদল হয় ইয়াৰ সুগন্ধ বহুত ধুনীয়া তেলত দি দিয়াৰ লগে লগে ইয়াত গোন্ধ গোটেই আমোল মোলাই যায় এইদৰে ভালকৈ ভাজি ল'ব গোটেইখিনি ফ্লেমটো ল' কৰি দিব লো ফ্লেমত এইখিনি ধুনীয়াকৈ ভাজিব 2-3 মিনিট কাৰণে ঢাকি দিব ইয়াৰ ঢাকন দাঙি দেখিছে ভালদৰে লৰাই দিব হিদলখিনি প্ৰায় গলি গৈছে বিলাহী আৰু হিদল দুইখিনি ধুনীয়াকৈ গলি গৈছে এতিয়া আমি তাত আকৌ অকণ গৰম পানী দি ভালদৰে মছলাখিনি ভাজিম হিদল বিলাহী গোটেইখিনি ধুনীয়াকৈ পানীখিনি শুহ নোযোৱালৈকে আমি ভাজিম এইদৰে ভাজি ল'ব ভাজি লৈ এতিয়া আমি টুকি থোৱা কচুখিনি তাত দি দিম কচুখিনি দি এইখিনি ভালদৰে লৰাই ধুনীয়াকৈ মিক্স কৰি দিব গোটেইখিনি ধুনীয়াকৈ 5 মিনিটমান এইদৰে ভাজি থাকিব পিছমান সময় আপুনি এইদৰে ভাজি হোৱাৰ পাছত এতিয়া আমি পানী গৰমাই থৈছিলোঁ এয়া এতিয়া পানী দিব পৰা হৈ গৈছে এতিয়া আমি তাত পানী দি দিম পানী আপুনি নিজৰ ইচ্ছা অনুযায়ী দিব পাৰে মই ইয়াত ঠুকঠুকীয়াকৈ ৰাখিম সেইকাৰণে মই অকণমান পানী দি দিছোঁ অকণমান পনীয়াকৈও আপোনালোকে খাব পাৰে একো বেয়া নালাগে এইটো ৰেচিপি ভালকৈ পানী দি এইখিনি উতলিবলৈ দিব আৰু নিজৰ ইচ্ছা অনুযায়ী সেইখিনি ভালকৈ উতল অহাৰ পাছত নমাব এয়া আমাৰ কচু আৰু হিদলৰ তৰকাৰী ৰেডি দেখিছে কিমান ধুনীয়া লাগিছে কচু আৰু হিদলৰ তৰকাৰী ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব বাকী পিছৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাবলৈ ধন্যবাদ চোৱাৰ বাবে